ও বাইদে, তো হাউটকে রয়েস্টক হাফাটা দিয়া হুম নাই হয় নাকি? হেৰি কৰা, এই ব্লেণ্ডাৰ স্পাৰ হাফ এটাকে দি দিয়া। সেইটো নাই। 8 PM নাই দিগদাৰ। হেৰি কৰা, ডাইৰেক্টৰ স্পেচিয়েল হাফ এটা দি দিয়া। নাই। ইম্পেৰিয়েল ব্লু নাই। নাই মানে? নাই মানে নাই, উপায় নাইকিয়া হৈ গৈছে মানে। এ হেৰি কৰা, অফিচাৰ চইচ ব্লু হাফ এটা দি দিয়া। নাই। নাম্বাৰ ওৱান নাই। গ'ল্ড ৰিবন নাই। হেৰা ভাইটি, কথা এটা সুধো, বেয়া পাবা নেকি? সোধক। এইখন বাৰু ৱাইন শ্বপ হয়নে? নহয়, সুৰাৰ বিপণী। আচ্ছা, কি হয় হয়, তুমি পিছে সেইটো মোহাৰি মোহাৰি কি কৰি আছা নঠনীয়া পা? অসমীয়া মদ বনাই আছোঁ। মানে প্ৰশাসনে কাঢ়া নিৰ্দেশ দিছে, এইবাৰ বোলে 31 ডিচেম্বৰ এই বিলাতী সুৰা একেবাৰে বন্ধ, নেচেল। সেইকাৰণে এই মদবোৰ অসমীয়া বনাই আছোঁ। প্ৰশাসনৰ কথাটো বুজি পালোঁ, কিন্তু এই অসমীয়া মদ বনাই থকা কথাটোহে বুজি নাপালোঁ। বুজা নাই? এইটো চাওক। শিশু বজাৰ পাছত মই নাতি নাইটিটো কোনোবাই শুনিব মনে মনে। অ' ভাইটি, এইবাৰ তোমাৰ এই সুৰাৰ বিপণীখনত এনেই কি কি মাৰ্কা সুৰা উপলব্ধ? আমাৰ ইয়াত আপোনাৰ বিষয়া পচন্দ, নীলা সম্ৰাট, কোলা সম্ৰাট, পৰিচালক বিশেষ, সংখ্যা এক, কলা কুকুৰ, ৰাজকীয় প্ৰত্যাহ্বান, ৰাজকীয় মতা হৰিণ, 8 বজাৰ পাছত, ইত্যাদি ইত্যাদি পায়। বেছ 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 ভাল পাইছোঁ মই ভাইটি দেই। অ' ভাইটি, হেৰি কৰা, এই মোক চহী এটাৰ তোমাৰ 4 ভাগৰ এভাগ দিয়া। মানে জননি যোৱাটো আই ছিগনেচাৰ কোৱাটা এটা দিয়া। এইবাৰ 31 ডিচেম্বৰ অসমীয়া মাৰ্কা সুৰা হওক আৰু প্ৰশাসনৰ প্ৰবাচক, আপুনি পিছে কোনটো মাৰ্কা সুৰাগিলে উত্তৰটো কিন্তু অসমীয়াতে দিব। ধন্যবাদ। কি হ'লো এইটো ৰাতিখন? পগলা হৈছে নি বাৰু ৰাতিখন? শুই থা শুই থাক এতিয়া। হেপী নিউ ইয়াৰ। অঁ হ'ব হ'ব, হেপী নিউ ইয়াৰ, এতিয়া শুই থাক শুই থাক, ৰাতিপুৱা সেইদিন মজাটো ল'ব। হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ, হ'ব শুই থাক এতিয়া, টুকিলৈকে সোপা খাই লৈ পেলাই হেপী নিউ ইয়াৰ ক'বলৈ আহিছোঁ। হেপী নিউ ইয়াৰ, ৰাতিপুৱা দিম মজাটো তোক ৰ, শুই থাক এতিয়া, শুই থাক মনে মনে। Mm-hmm.